কোকৰাঝার জিলা স্বাস্থ্য বিভাগৰ শ্ৰীৰামপুৰৰ দামৰাপাৰা উপস্বাস্থ্য কেন্দ্ৰ এইটো। এই স্বাস্থ্য কেন্দ্ৰটো দেখিলে অনুমান কৰিব পৰা যায় যে প্ৰকৃততে অসমৰ গ্ৰাম্য অঞ্চলৰ স্বাস্থ্যসেৱাৰ অৱস্থা কিমান উন্নত। দামৰাপাৰাৰ এইটো উপস্বাস্থ্য কেন্দ্ৰ নিৰ্মাণ কৰাৰ আজি বহুকেইবছৰ পাৰ হৈ গৈছে। চৰকাৰী ধনেৰে নিৰ্মাণ কৰা এইখন স্বাস্থ্য কেন্দ্ৰ বিভাগীয়ভাৱে মুকলি কৰিছেনে নাই সেয়া নেজানে ৰাইজে। কেতিয়াও চিকিৎসক, নাৰ্ছ, আশাকৰ্মীৰ মুখ দেখিবলৈ পোৱা নাই অঞ্চলবাসীয়ে। নিৰ্মাণৰ পাছতেই ব্যৱহাৰৰ অভাৱত জহি খহি গৈছে স্বাস্থ্যকেন্দ্ৰটো। জংঘলে স্বাস্থ্যকেন্দ্ৰটো ঢাকি ধৰাত অসামাজিক কাম কাজ হোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। আৰু সেই সূত্ৰেই স্থানীয় ৰাইজে মাজে সময়ে চাফা কৰি দিয়ে উপস্বাস্থ্যকেন্দ্ৰটো। কিন্তু উপস্বাস্থ্যকেন্দ্ৰ থকাৰ পাছতো ৰাইজে এদিনো কোনো সুবিধা বা চিকিৎসা লাভ নকৰিলে স্বাস্থ্যকেন্দ্ৰটোৰ পৰা। চকুৰ আগতে লাখটকীয়া এখন আঁচনি নষ্ট হ'বলৈ ধৰিছে যদিও কাণসাৰ নাই এতিয়া বিভাগীয় কৰ্তৃপক্ষৰ। আজিৰ পৰা 10 বছৰ আগত ঘৰটো নিৰ্মাণ হৈছিল, কিন্তু উদ্বোধন হৈছে নে নাই সেইটো আমি নাজানো। আজি এইটো এই জৰাজীৰ্ণ অৱস্থা, এনেকুৱা জৰাজীৰ্ণ অৱস্থা, এইটো যদি ঠিক থাকিলেহেঁতেন তেনেহ'লে আমাৰ ইয়াৰ যে গৰ্ভৱতী মহিলা আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাক চিকিৎসাই অন্ততঃ এটা প্ৰাথমিক চিকিৎসাৰ কাৰণে সা সুবিধা পালেহেঁতেন। আমি চৰকাৰক আবেদন জনাইছোঁ আমাৰ এই উপস্বাস্থ্য কেন্দ্ৰটো সোনকালে, যিমান সোনকালে হয় এইটো চালু কৰাৰ কাৰণে, নহ'লে ইয়াৰ মানুহ বহুত দিগদাৰি বোধ কৰি আছে, বহুত অশান্তি বোধ কৰি আছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।